ডাঙর গাঁও বুহারে জিয়েক হয় এ হব তার পাছর গিনি ক ও ও মালিক মই মান ডাঙর গাঁও বুহার জিয়েক হয় ইয়ার নিছিনা আতালে পলাই আহিলু আর আনি পেলাই ইমুকিয়া দিমান হাস্তি দিছে কি হল মানে তেতিয়া হে খেলি মেলি তো লাগিল মানুজনের পেনশন বিচরা মানু আর এজনী উলালে নহয় বিয়ার ফটো সার্টিফিকেট সব দেখুয়াই দিলে বস পেনশন দুভাগ হয়ে গল ই হেজনী আগর আছিল ইজনী পাছর হে আচ্ছা এই কলিতা পুলিশে কোয়া মতে দীপক কোনোবা উগ্রপন্থীয়ে ভাবুকি দিছে নি ও হয় মূল উগ্রপন্থী জন্তু আপনার ঘরতে লুকায় আছে সেইজনী কারণে তো এইবুর হইছে মানে আপনি কি এনেকৈ ঘরতে সুমায় চিরকাল ভাত মাইকি হয়ে থাকিব নাকি আপনার সার্টিফিকেট ডিগ্রি এইবুর চারিবেরর মাজত আপনি নাইকিয়া কই দিব এ তেনে হলে আপনি ইমান কষ্ট কই পহিছিলে কিয় আপনার সপোন নাই নাকি মই কাম বন নকৰো একো নকৰো কাম বন নকৰা একো নকৰা ঠিক আছে নালয় কৰিব কিন্তু হঠাৎ এই সিদ্ধান্ত যে মই ইমান পঢ়া শুনা কৰিলো পাকঘৰতে সোমাই জীৱনটো নষ্ট কৰিব নোৱাৰো নহয় চাকৰি কৰিম ভাল জেকাই দিছো এতিয়া গম পাব কাম বন নকৰাকৈ যেতিয়া বহি থাকিব তেতিয়া ভাল এখন নালাগিব বাৰ যিহে মুখ চাকৰি কৰা চেহেৰা উলিয়াই দিব বৌ বহুত আশা কৰিছিলোঁ বিয়া হৈ এখন ঘৰলৈ এজনী লক্ষ্মী বোৱাৰী আহিব এই লক্ষণৰূপী ভাইটোক আদৰি ল'ব কিন্তু নাই আহিয়ে মোৰ লগত সতৰো হ'ল হ'ব ময়ো দীপক হয় যোৰহাটৰ ল'ৰা হয় তাতে আকৌ মধ্য গৌমৰা বৌক মুঠতে আপোনাক সকলোৰে চকুৰ কুটা দাঁতৰ শাল কৰাটোৱেই মোৰ এইম ইন লাইফ কি যে কৰা যায় নহয় এই সোপা এতিয়া মই ধুবও নোৱাৰো অ' দা ঘৰত কাপোৰ ধোৱা মানুহ নোহোৱা হ'ল নেকি তোক কিয় লাগে এই ফকৰ তই তোৰ নিজৰ কামত লাগ হয় এই সোপা মানে এতিয়া ধোবা ঘৰতে দি দিওঁগৈ নেকি অ' দা মোৰ কাম আদায় নহয় সকলো কাম মই কৰিয়ে থৈছোঁ হিচাপটো কৰি থ'ব কিহৰ হিচাপ মানে কি আৰু আজিলৈ পাঁচদিন হ'ল হাজিৰা 500 টকা দুদিন খোৱা লোৱা দিয়া নাই কিন্তু তাৰ এক্সট্ৰা হে অঁ 500 টকা অঁ কিহৰ 500 টকা এই দীপকৰ নিচিনা ল'ৰাটোক আপুনি কাম কৰিবলৈ ব্যৱহাৰ কৰিছে 500 টকা হাজিৰা নহ'ব নেকি অ' দা শুনি লওক কিন্তু যিদিনা ভাড়া কাটাকাটি হ'ব সেইদিনাৰ পৰাই দীপকক আপুনি এইখন চোতালত নেদেখে মুক্ত আকাশত মই পক্ষীৰ দৰে উৰিম মুক্ত পক্ষী এতিয়া এইজনীৰ মূৰত যে চাকৰিৰ চিন্তাটো ক'ৰ পৰা আহিল এতিয়া সেই কথাটো লৈ পেলাই মোৰ মূৰটো গৰম কৰি থাকিব কোটা এগছো নকৰে বৌৰ কথা কৈছে নেকি আৰে পঢ়া শুনা কৰা ছোৱালী চাকৰি নকৰিব কিয় কথাটো ময়ে কৈছোঁ তাৰমানে এই কথাটো মূৰটোত তই সোমোৱাই দিছ এতিয়া কাম বন নকৰাকৈ আৰামত বহি বহি খাব কাম কৰা নাই আৰামত বহি আছে অ' দা আপুনি চাই আছে কিয় ভালকৈ দম এটা দি দিব লাগে বেছি নকৰোঁ নকৰোঁ বুলি কৈ থাকিলে হাত চাত উঠাই দিব লাগে বেটি কাম নকৰে এতিয়া কাক কথা কৈছ তই কাক কথা কৈছ এই সন্ধ্যাক মই মারপিট কৰিম হা এই তাই মোৰ কি হয় তই জান তই বলি আহিলি নেকি মুখ ফালি দিম দে গুচি আহ বেছি কথা নকবি আচ্ছা মই কথা এটা চিন্তা কৰি পাইছো ৰ মোৰ মানে বুইছনে দীপক মাথাটো কেতিয়াবা কাম নকৰা হৈ যায় অ মুণ্ডা কি হ'ল নাই একো নাই এই তোৰ কাম আদায় ন অ কাম আদায় এতিয়া ৰেষ্ট বঢ়িয়া এই তোক 500 টকা হাজিৰাও লাগিব অ লাগিবতো স্পেচিয়েল মানুহৰ কথা সদায় বেলেগ সেইটোতো হয় আৰু দিবই লাগিব কিন্তু 500 টকা দিবলৈ দিনটোত কামো কৰিব লাগিব নহয় অ দিনটো কাম থাকিবও লাগিব নহয় আছে নহয় খেলি টেনচন লৈছ হে এখিনি ল এখিনি ভালকৈ ধুবি দে কি অ মই এতিয়া কাপোৰ ধুম এই দীপকে এতিয়া কাপোৰ ধুব এই দীপক টেনচন নল'বি কাম কামেই অ এখিনি ভালকৈ ধুবি মই ধুনীয়াকৈ তোক চাবোন পাউডাৰ আনি দিম এইখিনি খালি ভালকৈ ধুবি আৰু এটা কথা আজিৰ পৰা সন্ধ্যাৰ মেক্সিমাম কাম তই কৰিব লাগিব হা মই ওদা শুনকচোন মোৰ সেই সন্মানকণ ৰক্ষা কৰ তোৰ সন্মানৰ কথা চিন্তা কৰি মই এইখিনি কৰিছোঁ দীপক মই চাৰ্ফ চাবোন লৈ আহিছোঁ ৰ এটা কথা তুমি গুরুত্ব দিছা নে নাই কি কথা আচ্ছা অর্চনাক যে তোমার বাইদেউরাই ইয়াতে থাকিবলৈ পঠিয়াইছে তার মাজত কিবা এটা গভীর রহস্য সোমাই থাকা নাই তো এ থক পায় একো রহস্য নাই বিয়াখন আছিল হে কারণে পঠিয়ালে আর লগতে তাইলে ভাল লড়া তাও সাবলে কইছে আচ্ছা এটা কিছ গম পাইছেন নাই কলিতা বুলতে কইছে আমার ইয়াতে বুলে কোনোবা উগ্রপন্থী দলৰ সদস্য আছে আৰু সেইজন সদস্যৰ লগত অর্চনাৰ
টিমলিং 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 বুঝি পাইছে নহয়। সেইবাবে দীপকে দিগদাৰি কৰাৰ কাৰণে দীপকক থিটনিং দিছে। উগ্ৰপন্থীৰ লগত সম্পৰ্ক এ নহয় পাই কিবা থকা হলে গম পালো হয় দিয়ক। হৈৰা বৰাদেউ কৈছে কিবা এটা নহলে এনেই ওলাব নেকি, কোনো দিনা ঘৰ এৰিব নিবিচাৰা দীপকেও, এইবাবেই বোলে ঘৰ এৰিব বিচাৰিছিল। কথাটোতো হয়। হয় মানে অৰা হয়ে আহা, সেইকাৰণে বাইদেউৰাই এই উগ্ৰপন্থীটোৰ পৰা তাইক আঁতৰাবলৈ ইয়ালৈ পঠিয়াই দিছে আৰু ইয়াতে দৰা এটা চাই তাইক বিয়া দিব দিছে। তাইৰ মাথ এ জানো পাই কিনো কৈ আছে আপুনি গম নাপাওঁ আৰু। তাইকো আকৌ ল'ৰা লাগে, চাকৰি কৰা ল'ৰা, জানিছেনে? ক'ত পাব এতিয়া চাকৰি কৰা ল'ৰা? অৱশ্যে এটা ল'ৰা আছে বুজিছে, এই যে প্ৰশান্ত বৰঠাকুৰ, এই কেৰাণীৰ ল'ৰাটো যে। অ হা প্ৰশান্ত। অঁ কিন্তু আকৌ তেওঁলোক ব্ৰাহ্মীণ মানুহ নহয়, তেওঁলোকে আকৌ অন্য ঘৰৰ ছোৱালী বিয়া কৰাই নে নকৰাই বা। সদ্যহতে দৰাৰ কথা চিন্তা কৰা বাদ দিয়া, আচল কথাটো অনুসন্ধান কৰা। আমি ল'ৰা ঠিক কৰোঁ, বিয়া ঠিক হওক, সিফালে গম পাওক, তাৰপিছত বিয়া গুচি আমাৰ চোতালত শ্ৰাদ্ধ পাতিব লাগিব। হেৰা আপুনি ঠিকেই কৈছে, কথাটো হয়, এইবোৰ লোকৰ কাৰণে ৰিস্ক লৈ লাভ নাই। অঁ ঠিকেই, এটা কাম কৰোঁ ৰ'বা, কলিতা পুলিচক ডাইৰেক্ট সোধো। অঁ সোধক বুজিছে, দেৰি নকৰিব, এইক যিমান সোনকালে পাৰোঁ পঠিয়াই দিওঁ, নহ'লে মহা বিপদ হ'ব বুজিছে। ইহঁতজনীক আজি বহুত দেৰি দেখা নাই যে, হেই ক'লৈ গ'ল বাৰু ইহঁতজনী? চৌপাৰ তলত থাকিব পাৰে। হে ৰ'বচোন কিনো কৈ আছে, মই নিজে চাই আহোঁ ৰ'ব। অ' সন্ধ্যা সন্ধ্যা অ' অ' এওঁ আকৌ জানেনে নাই বোৱাৰীয়ে যে ঘৰৰ কাম বন নকৰে চাকৰি কৰিব, শুনিলে বা এওঁ কি ৰিয়েকশ্যন দিয়ে? আৰু বোৱাৰীয়ে বাহিৰলৈ গৈ চাকৰি কৰিব, এওঁ ঘৰৰ কাম কৰিব, সন্দেহ আছে এওঁকো বাৰু মই বুজাই না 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 এই শাহু বোৱাৰীৰ জেং জাবৰত নুসুমুৱাই ভাল। আরে আরে কি করছো, বই জায়গায় বই রাখো আর কাগজের জায়গায় কাগজ রাখো। রাখিছো দে। ওই তই এইবোর বিক্রি করে কিমান পাও? সিধা সিধি বিক্রি করলে বড় বেশি পাবো না। হ্যাঁ বই আর কাগজের মধ্যে পাথর ঢুকাতে হবে, বুঝছে? পাতল পাতল পাথর, বুঝছো? পাথর কাগজত পাথর, চাউল দালির মাজত পাথর মিলুয়া শুনিছো, কিন্তু তোর পেপারও তো পাথর। তাহলে ওজন কি রকম করে বাড়বে? হ্যাঁ বিজনেস করার জন্য মাথা লাগে মাথা। কেতিয়াবা ধরা পড়বি চাবি, নিজকে বড় টেঙর বলে ভাব নহয়। টেঙর তো আমি হই, বুঝছো? ধরো র হারে হারে সেটা ওখানে রাখছো কেন? র এখন মই পহিম। কি যে পণ্ডিতটা বেরোচ্ছে, দাও দাও। ঐ তেনেকে নকবি দে, মই ক্লাস এইট লৈকে পঢ়া, তোৰ নিচিনা হবলা আখৰ চিন নোপোৱা নেকি? মই গাঁও বুঢ়াৰ ঘৰৰ ছোৱালী হয়। তোমাৰ এই কথাটা শুনতে শুনতে আমাৰ মাথাটা গৰম হৈ গৈছে, বুজছো? খালি গাঁও বুঢ়াৰ ঘৰ, গাঁও বুঢ়াৰ। ঐ তেনেকে নকবি দে, মোৰ পিতাই গাঁৱত চবেই সমীহ কৰে, অৱশ্যে তোৰ নিচিনা কাবাৰিয়ালা এটাই কি বুজিবি এইবোৰ। ঐ চাচোন চা, সেই কিতাপখনত ইমান ধুনীয়া ধুনীয়া ফটো আছে, সেই ফটোবোৰৰ নিচিনাকৈ যদি ময়ো ইমান ধুনীয়া ধুনীয়া কাপোৰ পিন্ধো আৰু মুখত যদি ইমান ধুনীয়া ধুনীয়া বস্তু ঘঁহো, মোকো ফটোৰ দৰে ধুনীয়া লাগিব ন? আরে ওইটা তো দীপিকা পাদুকো, সিনেমাতে অ্যাক্টিং করে। তেনেকৈ পিন্ধিলে মিললে ময়ো সিনেমাত অ্যাক্টিং কৰিব পাৰিম নেকি? আমাদের কলকাতায়। হ্যাঁ আমি সিনেমাতে কাজ করা অনেক মানুষকে জানি। কি তো সিনেমাত কাম করা মানুহকো জানো? হ্যাঁ জানি তো। কেন আমাদের মিথুন দা? হ্যাঁ আমি তো ওনাকে অনেকবার দেখেছি। একবার কি হলো জানো, শিলিগুড়িতে আমি রাস্তার কাছে দাঁড়িয়েছিলাম, তখনই একটা মেয়ে দৌড়ে চলে আসলো আমার কাছে, হাতে একটা বই। মানে বই বিক্রি করবলে আনিছিল ন? তার তৈরি অটোগ্রাফ, অটোগ্রাফ নিবার জন্য আসছিল, মানে সাইন সহি। তুমি মাস্টার বলে ভাবিছিল? কি যে বোকার মতো কথাগুলা বলছো, কেন ওই ডিব্রুগড়তে যাবার বেরোচ্ছিল কোন অ্যাক্টর জানি কি ছিল, টাইগার শ্রফ, ওই রকম হচ্ছিল। মেয়েটাই ভাবছিল যে আমি ঋতিক রোশন, ঋতিক রোশন আর আমি দেখতে একই তো। হয় নাকি? তুই যদি ঋতিক রোশন হ তেনেহলে মই সেই কিতাপত থকা কি পাদুকন যে সেইজনী হ'ম। তাৰ চেহেৰাটো চা, মুঠতে তই এইখনত একদম হাত নিদিবি, মই এখন পঢ়িম। আরে
ওই পড়লে কি হবে, সেটা বেচলে দুই এক টাকা পাবো। আমাদের বাঙালি মাইকিগুলি কাম করে খায়, তোকে যে এরকম এখানে রাখছি ভাগ্য বলে ভাব। হ্যালো, হ্যাঁ হ্যাঁ ভালোই আছি। হ্যাঁ আপনার না, আমি বলবো বলবো। হ্যাঁ মোর পড়া জানো ফোন তো আহে সদায় দেখুন উঠি উঠি যায়। আৰু কোনোবা আছে নেকি মানে ভিতৰত? হে আপুনিও যি কি কথা কয় আৰু ভিতৰত কোন থাকিব? কবতো নোৱাৰি। বাই দা ৱে, তোৰ লগত মোৰ কথা এটা আছে। অ ভাড়াৰ কাৰণে আছে নেকি? নাইলো হলৈ, মই নিজে দি থৈ আহিলো হৈ, তিন মাহে দিয়া নাই। ঐ কোনোবাদিনা মই ভাড়া বিচাৰি আহিছো, আৰু যোনদিনাই ভাড়া মই বিচাৰি আহিম, তই জানিবি যে সেইদিনাই তোৰ এই ভাড়া ঘৰত শেষ দিন। তাৰপিছত আৰু কোনো চান্স নাই। কোনো 31 ডিচেম্বৰ, কোনো 31 জুলাই নাথাকে, গম পালি? বাই দা ৱে, মই অন্য এটা কথা সুধিবলৈহে তোৰ ওচৰলৈ আহিছিলো। কিবা কেচেছ হৈছে নেকি? ঐ কিবা কেচেছ হলে তোৰ নিচিনা লো গ্ৰেডৰ পুলিচৰ ওচৰলৈ আহিম। তই মোক এটা চতুৰ্ভুজ বুজাই দেচোন। চতুৰ্ভুজ? মা কসম অংকুৰ কথা নুসুধিব, তোক অংকুৰ কথা সুধিলে মোৰ জ্বৰ উঠি যায়। সেই চতুৰ্ভুজ নহয়, এইটো এটা বেলেগ চতুৰ্ভুজ। তই দীপক অৰ্চনা উগ্ৰপন্থী, এইটোৰ কানেকশ্যন কি, মানে ক'ৰ ৰেখা, ক'লৈ গৈ কেনেকৈ গৈ ক'ত লগ হ'ল, তই মোক থৰ বুজাই দে। অ সেইটো কথা, মানে দীপকে অৰ্চনাক লাগ মাৰিব খুজিছিল, কিন্তু অৰ্চনাক বেলেগ ল'ৰা এটাই ভাল পাই আছে। সেইটো মই বুজিলোঁ, সেইটো এটা কোনহে হ'ল, চতুৰ্ভুজটো ক'ত, তই কেনেকৈ লগ লাগিলি, দীপকক কোনে দম দিলে? মানে অৰ্চনাক ভাল পোৱা মানুহটোৰ লগত মোৰ ভাল, তাকে সেই মানুহটোৱে মোক দীপক অলপ সাৱধান কৰি দিব ক'লাক, কথা ইমানেই। গুড, কথাখিনি মই বুজি পালোঁ। এতিয়া এই কোনটোৰ নাম কি? এ বি চি ডি মই বুজি পালোঁ, কিন্তু বি কোনটো কোন? সেইটো নালাগে দেখে, কবাক লাগি মোক মানা কৰিছে, বৰ জংলী মানুহ, মোক বৰ দিগদাৰ কৰিব। আচ্ছা, এতিয়া তই যদি মোক নক, তেনেহ'লে মই তোক দিগদাৰ কৰিম, আৰু উগ্ৰপন্থীৰ লগত সম্পৰ্ক আছে বুলি অভিযোগ আনি তোক মোৰ ভাড়া ঘৰৰ পৰা 2 লাখ মাৰি উলিয়াই দিম। ধেত তেৰিকা, আপুনি অলপ বুজকচোন, বয়া পাব। অ'কে, তালি টোপোলা বান, 2 ঘণ্টাৰ ভিতৰত ৰুম খালী কৰ ইমিডিয়েট। মহা বিপদত পৰি গেলো নহয়, মই কৈছো বুলি কিন্তু আপুনি কাকো নুসুধক, পাছত যদি কিবা হয় নহয় মই কিন্তু দায়িত্ব নলওঁ। ঠিক আছে, হ'ব, এতিয়া ক। কৈছো শুনক, আপুনি চিনি পায় আপোনাৰ ঘৰৰে মানুহ? মোৰ ঘৰৰে? মোৰ ঘৰৰ কোন উগ্ৰপন্থী হয়? মুনৰ মানুহজনীৰ ককায়েক পৱন। আচ্ছা, পৱন, তই তাকে কোৱা নাই কিয়? আৰু তই কি উগ্ৰপন্থী উগ্ৰপন্থী কৰি আছ? অলপ কথাতে সি উগ্ৰ হৈ যায়, অনবৰতে সি মাৰো কাটো কৰি থাকে, সেইকাৰণে উগ্ৰপন্থী। সেইটো অৱশ্যে হয়, তাৰমানে পৱনে অৰ্চনাক ভাল পায়। অ'কে, সেই কথাটো মোৰ ক্লিয়াৰ হ'ল, এইখিনি কথা মই ঘৰত গৈ পাতিব লাগিব। বাৰু আহিছোঁ দে, 1 মিনিট। কালি, কালিৰ ভিতৰত তই 3 মাহৰ ভাড়া আদায় দিবি, নহলে তো মোক জানই। বাপরে বাপ, পবনে এটা মোর উপর গরম হই, আকো নকলিও এই উগ্রপন্থী ধমকি যে মই ঘর খালি করবা লাগবো, সেইটো খাতাং পর সমস্যাত পড়লো দে। দীপক, শেষতো এইটো কৰিবলৈহে বাকী আছিলে নিয়, লোকৰ ঘৰত কাপোৰ ধুব লগা হৈছে। মধ্য গৌমৰ আদৰ্শ যুৱক হৈ আজি মোৰ এইটো গতি, মোৰ লগত নৱ মাষ্টৰ আৰু নগাই যদি দেখে কিমান দুখ পাব। ৰাম, চব কাপোৰ কানি ধুই আজি মই ফালি পেলাম। কাপোৰ ফালিলে মই আকৌ কাপোৰৰ দাম দিব লাগিব, তাৰমানে এইখন ঘৰত মই আকৌ 2 দিন বেছিকৈ কাম কৰি দিব লাগিব।
নাই নাই, লাহে লাহে মমত ধুব লাগিব, মমত ধুব লাগিব। কি কৰিছা বাউ? মোৰ অৱস্থাটো দেখি আপোনাৰ অকণো বেয়া লগা নাইনে? আপোনাৰ অন্তৰত অকণো দুখ লগা নাইনে? আপোনাক বা বুলি মতা একমাত্ৰ ভাইটোৰ আজি এই অৱস্থা হৈছে। দুখটো লাগিছে, কিন্তু কি জানা, দুখ লাগিলেও বুলিতো আৰু মই এতিয়া পকাত মূৰটোতো মাৰি দিব নোৱাৰোঁ। মানে আচলতে কিছুমান কথা মোৰ হাতত নাথাকেও। আচ্ছা বাইদেউ, বাদ দিয়াচোন, তুমি কি কৰিছা, কাপোৰ ধুইছা যে? মুণ্ডাৰ বৌয়ে কাম কৰা বন্ধ কৰি দিছে, সেইকাৰণে মুণ্ডাই মোক কাপোৰ ধুবলৈ দিছে। কি, ভাড়াঘৰৰ ভাড়া মাৰিবলৈ তোমাকতো কাম কৰাইছে, আকৌ কাপোৰ ধুবলৈ দিছে? অবা, আপুনিহে মোৰ দুখ বুজি পায়, আৰু কোনেও মোৰ দুখ বুজি নাপায়। দেখিছা বাৰু ইয়াৰ কাণ্ড, তাৰ মানুহজনী কাপোৰ ধুবলৈ দিছে নেকি? নাই দিয়া, অকল মুণ্ডাৰ কাপোৰ কেইটাহে দিছে। অবা, আপুনি মোক উদ্ধাৰ কৰক। মানে কৈছো নহয়, ভাড়া ঘৰটো অকল কিবা তাৰ সম্পত্তি নেকি, যে তাৰ কাপোৰকেইটা ধুবলৈ দিলে ভাড়া একেবাৰে আদায় হৈ যাব? অ দীপক, মানে মোৰো শাৰী তিনিখনমান আছে, মেচিনত দিলে বেয়া হৈ যায়হে, ডিটাৰজেন্ট অকণমান দি পেলাই খচি ধুই দিবাচোন। ৰবা মই লৈ আহিছো। তাৰমানে আপোনাৰ কাপোৰো ধুব লাগিব? একো নহয় দিয়া, তুমি মোক বাইদেউ বুলি নামাতা জানো, বায়েকৰ কাপোৰ ধুলে একো নহয় নহয়। অ ৰবা, মই তোমালৈ চাহ একাপ লৈ আহোঁ। এই নালাগে দিয়া, একেবাৰে ভাতকে খাবা, মই শাৰীকেইখন লৈ আহোঁ, বৰ মৰমৰ শাৰী বুইছা, ভালকে ধুবা দেই। এইখন মোৰ সাংঘাতিক কপাল, সাংঘাতিক কপাল।